Welcome to Smart Adhyayana. So, today, apnalokor karone eta important video loi aisu. Ei video tut apnaloke hokole janibo paribo 1869 sonor pora 2015 sonoleke amar Assam-ot jiman khini bhumikompo hoisil tar tarikh, somoy aru prabalya mane Richter scale mane hoise apnar magnitude or kotha bujhaise. Ei hokolu khini aji ei video tut apnaloke janibo paribo. So, aru moi ekhinte janai thom apnalokok ei hokolu khini totthyo moi kisuman kitabor pora songrah korisu. So, deri nokori aji video tu arambho korisu. So, প্রথমতে আছে আপনার 10 জানুয়ারি 1869 সনত এই দিনটোতে আপনার সন্ধিয়া 5 বজাত প্রাবল্য 7.5 ৰ এটা ভূমিকম্প হৈছিল মানে ম্যাগনিটিউড আছিল আপোনাৰ 7.5 আৰু ডেটটো মনত ৰাখিব প্ৰথম হৈছিল 10 জানুয়ারি 1869 সনত তাৰ আগতো আপোনাৰ ভূমিকম্প হৈছিল কিন্তু সেইখিনি তথ্য মই পোৱা নাই সো তাৰ পাছত চাওক তাৰিখ 12 জুন 1897 সনত আৰু এই দিনটোতে আপোনাৰ পিয়লি 3:30 মিনিটত এটা ভূমিকম্প হৈছিল যাৰ প্রাবল্য আছিল 8.7 So, it was a very big ভূমিকম্প আছিলে তাৰ পাছত আহিলে 9 ছেপ্টেম্বৰ 1923 চনত আৰু সেই দিনটোতে আপোনাৰ নিখা 10:03 মিনিটত এটা 7.1 ৰ প্ৰাবল্যৰ তে ডাঙৰ ভূমিকম্প আহিছিলে আৰু তাৰ পাছত আছে তাৰিখ 2 জুলাই 1930 চনত আৰু সেই দিনটোত আহিছিল আপোনাৰ পুৰতি নিখা মানে ৰাতিপুৱাৰ 3:23 মিনিটত আহিছিল আৰু সেই ভূমিকম্পটোৰ আপোনাৰ যিটো ম্যাগনিটিউড আছিলে এইটো আছিল আপোনাৰ 7.1 তাৰ পাছত আহিলে তাৰিখ 9 জানুৱাৰী 1941 চনত আৰু ইয়াৰ যিটো সময় হয় এই সময়টো মই নাপালো কিতাপত সো তাৰ কাৰণে ইয়াত যিটো তথ্য আছিল আপোনাৰ তাৰ যিটো আপোনাৰ স্কেল আছিল মানে ম্যাগনিটিউড আছিল 6.5 ৰ আপোনাৰ এটা ভূমিকম্প আহিছিল সো তাৰ পাছত আহিছিল আপোনাৰ 23 অক্টোবৰ 1943 চনত আৰু সেই দিনটোত আপোনাৰ নিশা 10:53 মিনিটত যেতিয়া সকলো শুই আছিল তেতিয়া আপোনাৰ এটা ভূমিকম্প আহিছিল আৰু তাৰ যিটো প্রাবল্য আছিল 7.2 এটো এটা আপোনাৰ সাবগলে ডাঙৰ ভূমিকম্প আছিল তাৰ পাছত আহিল 29 জুলাই 1947 চনত মানে আমাৰ ভাৰত স্বাধীন হোৱাৰ আগে আগে সো দিনৰ 1:43 মিনিটত এটা ভূমিকম্প আহিছিল আৰু সেইটোৰ প্ৰাবল্য আছিল আপোনাৰ 7.7 মানে 7.5 আৰু তাৰ পাছত আছিল 15 আগষ্ট 1950 চনত মানে আমাৰ ভাৰত স্বাধীন হোৱাৰ দিনটোতেই 15 আগষ্টত So, সেই দিনটোত আপোনাৰ সন্ধিয়া 7:22 মিনিটত আহিছিল আৰু প্ৰাবল্য আছিল 8.5 আপোনাৰ সকলে শুনিছে 1950 চনৰ যিটো ভূমিকম্প আছিল আটাইতকৈ ডাঙৰ ভূমিকম্প আছিল বুলি সকলে কয় কাৰণ ইয়াৰ ম্যাগনিটিউড আপোনাৰ 8.5 আছিল তাৰিখ তাৰ পিছত 21 মে 1954 চনত আহিছিল 11:42 মিনিটত আহিছিল আৰু সেইটো আছিল আপোনাৰ নিশা সন্ধিয়া মানে ৰাতি আহিছিল আৰু প্ৰাবল্য আছিল আপোনাৰ 7.7 এটো সাবগলে এটা ডাঙৰ ভূমিকম্প আছিল So, তাৰ পাছত আহিছিল 1957 চনৰ 1 জুলাই তাৰিখে ইয়াৰ যিটো সময় আছিল সন্ধিয়া 7:30 মিনিট আৰু প্ৰাবল্য আছিল 7.1 আৰু তাৰ পাছত আহিছিল 1970 চনৰ 29 জুলাইত আৰু ইয়াৰ যিটো সময় আৰু প্ৰাবল্য এটো কিতাপত মই তথ্য সময়ত পোৱা নাই সো তাৰ কাৰণে আপোনালোকে অকল সনটোকে জানি থাকক মানে ডেটটো জানি থাকক আৰু তাৰ পাছত আহিছিল 31 ডিসেম্বৰ 1984 চনত আৰু তেতিয়াৰ সময় আছিল নিশা 10:33 মিনিট ইয়াৰ যিটো প্ৰাবল্য 6.0 আছিল আৰু তাৰ পাছত আৰু 4 বছৰৰ পাছত আহিছিল 1988 চনৰ 6 আগষ্ট পুৱা 5:03 মিনিট আৰু ইয়াৰ যিটো প্ৰাবল্য আছিল 7.3 সো ইয়াৰ মাজতো কিন্তু আপোনাৰ বহুত কেটা ভূমিকম্প আহিছে কিন্তু যি কেটা ইম্পৰ্টেন্ট হয় আপোনালোকৰ এক্সামৰ কাৰণে হওক বা আপোনালোকে জানি থোৱাটো ভাল সো সেই ইম্পৰ্টেন্ট আপোনাৰ ভূমিকম্পসমূহে মই ইয়াত উল্লেখ কৰিছোঁ সৰু সুৰা ভূমিকম্প আহি থাকে সো সেইবোৰ কিন্তু ইয়াত উল্লেখ কৰা হোৱা নাই যি কেটা আপোনাৰ ম্যাগনিটিউড অলপ বেছি আছিল সেইবোৰহে ইয়াত ধৰা হৈছে আৰু ইয়াৰ পিছত আমি 2000 চনৰ পিছত চাম সো 2000 চনৰ পাছত আপোনাৰ এটা আহিছিল 18 ছেপ্টেম্বৰ 2011 চনত আৰু সেই তেতিয়া আপোনাৰ সময় আছিল 6:10 মিনিট আৰু সন্ধিয়াৰ সময় হয় আৰু প্ৰাবল্য আছিল আপোনাৰ 6.9 তাৰ পাছত 2013 চনত এটা আহিছিল 16 এপ্ৰিলত আৰু সেই তেতিয়াৰ সময় আছিল বিয়লি 2:04 মিনিটত মানে দিনৰ 2:04 মিনিট যেতিয়া হৈ গৈছিল আৰু প্ৰাবল্য আছিল 6.6 তাৰ পাছত আপোনাৰ 3 অক্টোবৰ 2013 চনত এটা আহিছিল দিনৰ 11:30 মিনিটত যাৰ প্ৰাবল্য আছিলে 5.2 আৰু 2015 চনত আহিছিল 25 এপ্ৰিলৰ দিনা দিনৰ 11:00 আৰু ইয়াৰ যিটো প্ৰাবল্য এইটো এটা বহুত ডাঙৰ ভূমিকম্প আছিলে 7.9 প্ৰাবল্যৰ আছিলে সো আমি এতিয়া যিমানখিনি ভূমিকম্প দেখা পালোঁ সো এই ভূমিকম্পৰখিনিত আপোনাৰ 1950 চনত যিটো আপোনাৰ ভূমিকম্প আছিল সেই ভূমিকম্পটোৰ আটাইতকৈ মেগনিটিউড বেছি আছিলে আমি যদি মন কৰোঁ 8.5 সেইকাৰণে আপোনাৰ সকলোৱে কয় 1950 চনৰ যিটো ভূমিকম্প আটাইতকৈ ডাঙৰ ভূমিকম্প আছিলে
2015 চনৰ পাছতো কিন্তু বহুতকেইটা ভূমিকম্প আহিছে, যিকেইটা মই এতিয়া কভাৰ কৰা নাই ভিডিঅ'টোত। কিন্তু যোৱা বছৰ আমি এটা দেখিছিলোঁ ডাঙৰ ভূমিকম্প আহিছিল, আমাৰ নিউজত আপোনালোকে দেখিছিলে, গুৱাহাটীত বহুতকেইটা ফ্লেটত আপোনাৰ ভাগি গৈছিলে। চ' সেইখিনি তথ্য মই টেলিগ্ৰাম নহ'লে ইনষ্টাগ্ৰামত আপডেট কৰি দিম। আপোনালোকে যদি টেলিগ্ৰাম বা ইনষ্টাগ্ৰামত মোক ফ'ল' কৰা নাই তেতিয়াহ'লে ফ'ল' কৰি ল'ব পাৰিব। চ' আজি ভিডিঅ'টো ইমানেই আছিলে, যদি ভাল লাগিছে তেতিয়াহ'লে এটা লাইক আৰু কমেণ্ট কৰিব নাপাহৰিব।